কিন্তু ধাক্কাই পেলাই আছো এইটোৱে। মই এতিয়া দোকান পৰা আহিছোঁ ছাৰ, মই এইটোকে দেখিছোঁ আৰু দেখা নাই। পেণ্ডেলৰ পুৰা যাৱতীয় পুৰা চামান আছিলে, পেণ্ডেলৰ কাম কৰি আছে। মোটামুটি সিহঁতৰ ঘৰত 3 লাখ টকাৰ মাল আছে, 3 লাখ টকাৰ মাল আছে। এতিয়াতো একো বাচা নাই, এটা গেছ চিলিণ্ডাৰ পুকুৰি পেলাইছে, এইটোৱে বাচা, একো মাল বাচা নাই ছাৰ। কিন্তু ধাক্কাই পেলাই আছো এইটোৱে। মই এতিয়া দোকান পৰা আহিছোঁ ছাৰ, মই এইটোকে দেখিছোঁ আৰু দেখা নাই। পেণ্ডেলৰ পুৰা যাৱতীয় পুৰা চামান আছিলে, পেণ্ডেলৰ কাম কৰি আছে। মোটামুটি সিহঁতৰ ঘৰত 3 লাখ টকাৰ মাল আছে, 3 লাখ টকাৰ মাল আছে। এতিয়াতো একো বাচা নাই, এটা গেছ চিলিণ্ডাৰ পুকুৰি পেলাইছে, এইটোৱে বাচা, একো মাল বাচা নাই ছাৰ। কিন্তু ধাক্কাই পেলাই আছো এইটোৱে। মই এতিয়া দোকান পৰা আহিছোঁ ছাৰ, মই এইটোকে দেখিছোঁ আৰু দেখা নাই। পেণ্ডেলৰ পুৰা যাৱতীয় পুৰা চামান আছিলে, পেণ্ডেলৰ কাম কৰি আছে। মোটামুটি সিহঁতৰ ঘৰত 3 লাখ টকাৰ মাল আছে, 3 লাখ টকাৰ মাল আছে। এতিয়াতো একো বাচা নাই, এটা গেছ চিলিণ্ডাৰ পুকুৰি পেলাইছে, এইটোৱে বাচা, একো মাল বাচা নাই ছাৰ। কিন্তু ধাক্কাই পেলাই আছো এইটোৱে। মই এতিয়া দোকান পৰা আহিছোঁ ছাৰ, মই এইটোকে দেখিছোঁ আৰু দেখা নাই। পেণ্ডেলৰ পুৰা যাৱতীয় পুৰা চামান আছিলে, পেণ্ডেলৰ কাম কৰি আছে। মোটামুটি সিহঁতৰ ঘৰত 3 লাখ টকাৰ মাল আছে, 3 লাখ টকাৰ মাল আছে। এতিয়াতো একো বাচা নাই, এটা গেছ চিলিণ্ডাৰ পুকুৰি পেলাইছে, এইটোৱে বাচা, একো মাল বাচা নাই ছাৰ। কিন্তু ধাক্কাই পেলাই আছো এইটোৱে। মই এতিয়া দোকান পৰা আহিছোঁ ছাৰ, মই এইটোকে দেখিছোঁ আৰু দেখা নাই। পেণ্ডেলৰ পুৰা যাৱতীয় পুৰা চামান আছিলে, পেণ্ডেলৰ কাম কৰি আছে। মোটামুটি সিহঁতৰ ঘৰত 3 লাখ টকাৰ মাল আছে, 3 লাখ টকাৰ মাল আছে। এতিয়াতো একো বাচা নাই, এটা গেছ চিলিণ্ডাৰ পুকুৰি পেলাইছে, এইটোৱে বাচা, একো মাল বাচা নাই ছাৰ। কিন্তু ধাক্কাই পেলাই আছো এইটোৱে। মই এতিয়া দোকান পৰা আহিছোঁ ছাৰ, মই এইটোকে দেখিছোঁ আৰু দেখা নাই। পেণ্ডেলৰ পুৰা যাৱতীয় পুৰা চামান আছিলে, পেণ্ডেলৰ কাম কৰি আছে। মোটামুটি সিহঁতৰ ঘৰত 3 লাখ টকাৰ মাল আছে, 3 লাখ টকাৰ মাল আছে। এতিয়াতো একো বাচা নাই, এটা গেছ চিলিণ্ডাৰ পুকুৰি পেলাইছে, এইটোৱে বাচা, একো মাল বাচা নাই ছাৰ। কিন্তু ধাক্কাই পেলাই আছো এইটোৱে। মই এতিয়া দোকান পৰা আহিছোঁ ছাৰ, মই এইটোকে দেখিছোঁ আৰু দেখা নাই। পেণ্ডেলৰ পুৰা যাৱতীয় পুৰা চামান আছিলে, পেণ্ডেলৰ কাম কৰি আছে। মোটামুটি সিহঁতৰ ঘৰত 3 লাখ টকাৰ মাল আছে, 3 লাখ টকাৰ মাল আছে। এতিয়াতো একো বাচা নাই, এটা গেছ চিলিণ্ডাৰ পুকুৰি পেলাইছে, এইটোৱে বাচা, একো মাল বাচা নাই ছাৰ।